হয় নিশ্চয়কৈ গুৱাহাটী মহানগৰীত পুনৰ সংঘটিত হৈছে কিশোৰী ছাত্ৰী নিৰুদ্দেশৰ ঘটনা এইবাৰ এগৰাকী নহয় দুগৰাকী নহয় তিনিগৰাকীকৈ নুনমাটিৰ পৰা নিৰুদ্দেশ হৈছে স্কুলীয়া ছাত্ৰী সোমবাৰে ৰাতিপুৱাৰ ভাগত ঘৰৰ পৰা ওলাই আহিছিল তিনিগৰাকী ছাত্ৰীয়ে স্কুললৈ আৰু এগৰাকী ছাত্ৰীক নিজৰ অভিভাৱকে থৈ গৈছিল স্কুলত তাৰে পিছতে ছাত্ৰীকেইগৰাকী যদিও স্কুললৈ আহিছিল কিন্তু তেওঁলোকে স্কুলৰ ভিতৰলৈ সোমোৱা নাছিল আৰু তাৰে পিছতে যেতিয়া এটেণ্ডেঞ্চ মতা হয় তেতিয়া অন্য ছাত্ৰীয়ে কিন্তু কৈছিল যে এগৰাকী ছাত্ৰীক কিন্তু বাহিৰত দেখা পাইছিল বুলি তেতিয়াই শিক্ষকৰ মনত সন্দেহ উপজে আৰু শিক্ষকে লগে লগে যোগাযোগ কৰে অভিভাৱকৰ লগত আৰু অভিভাৱকে প্ৰত্যেকগৰাকী ছাত্ৰীৰ অভিভাৱকে স্কুলৰ শিক্ষকক জানিবলৈ দিয়ে যে আটাইকে স্কুললৈ যোৱা বুলি তাৰে পিছত হোৱা দুৱা লাগে বিচাৰ সুচাৰ চলে কিন্তু তেওঁলোকৰ কোনো সন্ধান নাপায় কিয়নো তেওঁলোকৰ হাতত নাছিল কোনো মোবাইল ফোন অষ্টম শ্ৰেণীত অধ্যয়নৰত ছাত্ৰীগৰাকীৰ হাতত নাছিল কোনো মোবাইল ফোন গতিকে আৰক্ষীৰ লগত পৰিোকে যোগাযোগ কৰিছিল আৰক্ষীয়ে তৎপৰ দৰে ঘটনাটো তদন্ত কৰিছিল আৰু তদন্তৰ পিছত আৰক্ষীয়ে গম পাইছিল যে পল্টন বজাৰ ৰেল ষ্টেচনত ছাত্ৰীকেইগৰাকী উপস্থিত হৈছিল তাৰে পিছত তেওঁলোকে কলকত্তা অভিমুখে ট্ৰেইনযোগে ৰাওনা হৈছিল ততাতৈয়াকে নুনমাটি আৰক্ষীয়ে যোগাযোগ কৰিছিল নিউ জলপাইগুৰি ৰে'ল আৰক্ষীৰ লগত আৰু নিউ জলপাইগুৰি ৰে'ল আৰক্ষীয়ে ছাত্ৰীকেইগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু ইতিমধ্যে নুনমাটি আৰক্ষীৰ এটা দল ছাত্ৰীকেইগৰাকীক উদ্ধাৰৰ বাবে নিউ জলপা জলপাইগুৰি অভিমুখে ৰাওনা হৈছে আৰু মই পুনৰবাৰ জনাম নিউজিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে নুনমাটিৰ উত্তৰ জ্যোতি নগৰৰ আৰিফা চুলতানা নুনমাটি পূৰ্ণ নগৰৰ ৰশ্মিৰেখা বৰা আৰু নুনমাটি দুই নং শালবাৰীৰ মঞ্জুৰা পাৰবিন এই তিনিগৰাকীয়ে ছাত্ৰীয়ে যোৱাকালি দিনৰ ভাগত তেওঁলোকে স্কুললৈ বুলি ওলাই আহিছিল আৰু তাৰে পিছতে তেওঁলোক নিৰুদ্দেশ হৈ আছে আৰু ইয়াতে এটা কথা উল্লেখ কৰিব লাগিব যে পূৰ্বতেও কিন্তু মহানগৰী নুনমাটিত এনেকুৱা ধৰণৰ ছাত্ৰীৰ প্ৰথম অৱস্থাত নিৰুদ্দেশৰ ঘটনা হৈছিল তাৰে পিছতে কিন্তু তেওঁলোকক অপহৰণ কৰা বুলি জানিব পাৰিছোঁ পাৰিছিল কিন্তু পূৰ্বতে এক সুকীয়া কথা আছিল যিহেতু সমগ্ৰ ঘটনা পোহৰলৈ আহিছিল কিন্তু এতিয়ালৈকে এই কথা পোহৰলৈ অহা নাই যে অষ্টম শ্ৰেণীৰ তিনিগৰাকীকৈ ছাত্ৰী কাৰ লগত গৈছিল কি কাৰণে গৈছিল সেয়া কিন্তু এই মুহূৰ্তলৈকে ৰহস্য হৈ আছে আৰু ইতিমধ্যে মই জনাইছো যে নুনমাটি আৰক্ষীৰ এটা দল তৎপৰ দৰে নুনমা নুনমাটি আৰক্ষীয়ে গোটেই ঘটনাৰ তদন্ত কৰিছিল আৰু তদন্তৰ পিছত তেওঁলোকে ছাত্ৰীকেইগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে যদিও ছাত্ৰীগৰাকীয়ে এই মুহূৰ্তলৈকে নুনমাটি আহি উপস্থিত হোৱা নাই আজি নিশালৈকে হয়তো তেওঁলোক আহি উপস্থিত হ'ব কিন্তু নুনমাটি আৰক্ষীৰ তৎপৰতাৰ বাবে ছাত্ৰী তিনিগৰাকীক কেনেকৈ সুকলমে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল কিন্তু এটা কথা উল্লেখ কৰিবলৈ ছাত্ৰী তিনিগৰাকী অকলেই গৈছিল নে কোনোবা লোক আছিল ইয়াতে দুজন লোকৰ কথা কিন্তু কোৱা হৈছিল যদিও সেই দুজন লোক কোন হয় বা ক'ৰ পৰা আহিছে সেয়া কিন্তু পৰিয়াল লোকে আমাক অৱগত কৰা নাই বা আৰক্ষীয়ে এই মুহূৰ্তলৈকে অৱগত কৰা নাই যিহেতুকে আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে গতিকে আৰক্ষীৰ তদন্তৰ অন্তত পোহৰলৈ আহিব সমগ্ৰ ঘটনাৰ আচল ৰহস্য